নমস্কাৰ, যিসকলে আসাম টেট অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী টেটৰ কাৰণে যদি এপ্লাই কৰিছিলে তেওঁলোকৰ কাৰণে যি এডমিট কাৰ্ড, সেই এডমিট কাৰ্ড আহি গৈছে। আৰু এডমিট কাৰ্ডৰ লগতে যিসকলৰ পৰীক্ষা পোষ্টপণ্ড হৈছিলে, যিসকলৰ আসামিজ, বেংগলী, বড়ো, হিন্দী, মণিপুৰী এই লেংগুৱেজকেইটাৰ এক্সামিনেশ্যন ৰিচেডুৱেল কৰা হৈছে, সেই এক্সাম আছিলে 22 ডিচেম্বৰ 2019 পৰা। কিন্তু এতিয়া সেই 22 ডিচেম্বৰ 2019 ঠাইত 19 জানুৱাৰী পৰা সেই টেষ্টটো হ'ব বুলি কৈছে। আৰু সেই টেষ্টকেইটা তলত দিয়া জিলাকেইখনত অনুষ্ঠিত হ'ব, বাক্সাতে হ'ব, বৰপেটা। আপোনালোকে মোৰ ভিডিঅ'টোৰ লিংক তলত, ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত যিটো লিংক দিছোঁ সেইটোত ক্লিক কৰি আপোনালোকে কোন কোন আপোনাৰ ডিষ্ট্ৰিক্ট অনুযায়ী আপোনালোকে ক'ত দিব লাগিব সকলোবোৰ চাই ল'ব পাৰিব। আৰু লগতে এপ্লাই কৰিবৰ কাৰণে আপোনালোকে প্ৰথমতে যাব লাগিব অফিচিয়েল ৱেবছাইট SSA আসাম, আৰু সেই ৱেবছাইটত গৈ ক্লিক কৰিব টেট এডভাৰটাইজমেণ্ট টেপ। তাৰপৰা সেই টেট এডভাৰটাইজমেণ্টত ক্লিক কৰা, মানে চাৰ্চ কৰাৰ পিছত আপোনালোকে এডমিট কাৰ্ডত ক্লিক কৰিব, যিটো লিংক দিয়া থাকিব ডাউনলোড এডমিট বা যি বুলি থাকে টেট এডমিট বুলি। তাত ক্লিক কৰাৰ পিছত আপোনালোকৰ যি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছে বা আপোনালোকৰ যি ইউজাৰ নেম আৰু পাছৱৰ্ড আছে, সেই পাছৱৰ্ডটো দি কিনে আপোনালোকে 5 নম্বৰত ডাউনলোড এডমিট কাৰ্ড কৰি দিব, ঠিক আছে। আৰু এইটো আৰম্ভ হ'ব 6 জানুৱাৰী বুলি কৈছে, কিন্তু আপোনালোকে চেক কৰি থাকিব পাৰে মোৰ ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত যিটো লিংক আছে, নাইবা www.jobforassam.in। মনত ৰাখিব www.jobforassam.in যিটো ৱেবছাইট আছে বা মোৰ ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দিয়া লিংকটোত গৈ কিনে আপোনালোকে এই আৰ্টিকলটো পঢ়ি ল'ব। আৰু আপোনাৰ কোনটো ডিষ্ট্ৰিক্টৰ আপুনি হয় আৰু কোনটো ডিষ্ট্ৰিক্টত আপোনাৰ এক্সাম চেণ্টাৰ পৰিব সেইটো আপোনালোকে চাই ল'ব পাৰিব। চ' ইমানে আছিলে, আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিল। যদি ভাল লাগিলে লাইক কৰি দিব। থেংক ইউ। জয় অসম, জয় হিন্দ।